Hello friends, good morning. আজি ৰাতিপুৱা ভাবিছো ভিডিঅ' এটা আপোনালোকক দেখাওঁ বুলি মাতটো বহি গৈছে সৰ্দি লাগিছে ল'ৰা দুটা স্কুললৈ গ'ল আৰু মই ভাবিছোঁ অকণমান আমাৰ বাৰীখনত সোমাওঁ আপোনালোককো দেখাওঁ আৰু এটা ইণ্টাৰেষ্টিং বস্তু আজি মই দেখাম দেই আপোনালোকক আমাৰ বাৰীখনৰ এইখিনি হ'ল মোৰ খেতিখিনি মানে ইয়াতে শাকবোৰ লগাইছোঁ আৰু এয়া দেখিছেনে এইখিনি এনেদৰে ৰছী বান্ধি দিছে গোটেইখিনি তেনেদৰে ৰছী বান্ধি দিছে এয়া যিমানখিনিলৈকে আছে শাকখিনি গোটেইখিনি এনেকৈ ৰছী বান্ধি দিছে খুটি দি দিছে আৰু এয়া এনেদৰে ৰছী বান্ধি দিছে এনেদৰে ৰছী বান্ধি দিলে বোলে চৰাই আহি শাকখিনি নষ্ট নকৰে এনেদৰে নহ'লে একদম সৰু হৈ থাকিলে চৰাই এইখিনি খুটি খুটি নষ্ট কৰি দিব সেইকাৰণে এনেদৰে বান্ধি দিছে মই আগতে এনেদৰে ৰছী বান্ধা দেখা নাছিলোঁ এবাৰহে দেখিছোঁ সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখাওঁ আপোনালোকে হয়তো বহুতে জানে আমাৰ ইয়াত বহুত চৰাই আছে পাৰ শালিকা এইবোৰ আহি থাকে এনেদৰে ৰছী বান্ধি থোৱা দেখিলে হেনো চৰাইবোৰে ভয় খায় এইখিনি হ'ল ধনিয়া এয়া অলপ অলপ হৈছে ধনিয়াখিনি এইখিনি হ'ল লাই এফালে আছে পালেং এফালে সেইখিনি মৰিচা সৰিয়হ আৰু সেইফালে সেইখিনি লফা এইখিনি লগাই দিছে অলপ পুলিখিনি ডাঙৰ হ'লে এইখিনি গুচাই দিব এইফালে এইখিনি বিন লগাই থৈছে বিন এইখিনি জোপোহা বিন বিন দুই ধৰণৰ আছে এইখিনি জোপোহা বিন আৰু এইফালে এইখিনি বগাই যোৱা বিন এয়া এনেকৈ লাঠি দি দিছে লগত এখন চাং এখন পুৰণি চাং তাতে দি দিছে আৰু এইখিনি বিন এইখিনি বগাই যাব বগাই গৈ হ'ব এইফালে এইকেইটা গাঁত কৰি থৈছে ইয়াত দিব জাতিলাও জাতিলাও পুলি এইকেইটা ইয়াতে পচাই পিনে এয়া এইখিনি হৈছে এইখিনি উঠাই নি পেলাই তাত লগাই দিবগৈ এইখিনি মাটি গোবৰ মিক্স কৰি থৈছে ইয়াত মূলা লগাব আৰু এইপিনে আৰু অলপ ধনিয়া লগাই দিব কাৰণ ধনিয়া বেছিকৈ লাগে আৰু সেইফালে সেইখিনি এতিয়াও গোবৰ মিক্স কৰা নাই তাত ভাবিছোঁ খুতুৰা শাক অলপ লগাই দিওঁ বুলি সেই জেগাত আমি বিলাহী পুলি কেইটামান আনি থৈছোঁ বিলাহীখিনি লগাই দিম এইখিনিত এইখিনি অলপ বেছিকৈ ঢাকি থোৱা হ'ল নেকি অলপ বেছিকৈ গজালি লোৱা নিচিনা হৈ গৈছে দীঘল হৈ পেলাই সেইফালৰখিনি ভালেই হৈছে গোটেইখিনি প্ৰথমতে গোটেইখিনি সিঁচাৰ পিছত এখন ডাঙৰ ত্ৰিপালেৰে ঢাকি থৈছিলোঁ তিনি চাৰিদিনমান তাৰপিছত ত্ৰিপালখন গুচাই দিলোঁ আৰু গুচাই দিয়াৰ পিছত এয়া এনেদৰে হৈছে এতিয়া এইখিনি গোবৰ দুই বস্তা আছিলে এতিয়া এবস্তা আছে আৰু এনেদৰে গছপুলিবোৰ ডাঙৰ হৈ অহা দেখিলে ইমান যে ভাল লাগে মই সদায় এনেদৰে ৰাতিপুৱা অলপ অলপকৈ চাওঁ অলপ সময় পিছত এয়া ৰ'দ পৰিছে দুইটা ছাইডতে ৰ'দ পৰে খুব ধুনীয়াকৈ আৰু ৰ'দ যিহেতু লাগে খেতিৰ কাৰণে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল লাগিল তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ